Namaskar, apnaluk hokoluke mo channelor onno eta notun video loi akko ebar swagatam janaisu. Apnaluke suji khai kune kune bhal pai comment kori janabosun. Moi tu suji khai bohut bhal pao. Kintu boga boga ke hodai boring dhorone suji khai amoni lagi goise. E bhabilu aji notun dhorone suji banam. Aru moi nu ki dhorone aji suji banalu sawa hok. প্রথমে মই নারিকল লৈছো নারিকলৰ পিছফালৰ কলা অংকটো ধুনিয়াকে বগাকৈ গুচাই লম নারিকলখিনি ভালদৰে ধুই এটা মিক্সাৰত ভালদৰে গুড়ি কৰি লম এতিয়া এটা কেৰাহী অকণমান ৰিফাইণ্ড তেল গৰম কৰি লৈ তাত মিডিয়াম সাইজৰ কাপ এটাৰে 1.5 কাপ সুজি ভালদৰে ভাজি লম Suji khini jetia loike muga rongor nohoy tetia loike gasor flame low rakhim aru bhaldore bhaji lom eya sao suji khini khub dhuniya muga rongor hoi goise etia moi yate ruki thua narikol khini di gutei khini bhaldore miholai holokomoi bhaji lom eya sao narikol aru suji khini khub dhuniya koi bhaja hoi goise এতিয়া মই একাম গাখীৰ লৈছো আৰু গাখীৰখিনি পিংক ফুড কালৰ মিলাই দিছো সুজি আৰু নাৰিকলখিনি ভজা হোৱাৰ পিছত মই এতিয়া ইয়াতে পিংক কালৰ গাখীৰখিনি দি গোটেইখিনি ভালদৰে মিহলাই লৈছো এতিয়া মই ইয়াতে মিডিয়াম সাইজৰ কাপ এটাৰে আধা কাপ চেনি দি গোটেইখিনি ভালদৰে মিহলাই দিম এয়া চাও শুকান সুজিখিনিয়ে গাখীৰখিনি ধুনীয়াকৈ শুহি লৈছে আৰু সুজিখিনি ফুলিবলৈ আৰম্ভ কৰিছে যদি আপোনালোকে বিচাৰে ইয়াতে এচামুচ ঘিউ দিব পাৰে মই ঘিউ এড কৰা নাই কাৰণ মই ঘিউ খাই সিমান এটা ভাল নাপাওঁ আৰু এয়া চাও নাৰিকল দিয়া সুজি খাবৰ কাৰণে ৰেডি হৈ গ'ল ভিডিঅটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব যদি ভাল লাগিল লাইক এটা কৰিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই তেনেহলে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব